দৰিদ্ৰতা কেতিয়াও হেঙাৰ নহয়। প্ৰবল ইচ্ছা শক্তিৰে নেওচিব পাৰি সকলো প্ৰত্যাহ্বান। প্ৰমাণ দিলে জম্মু কাশ্মীৰৰ তিনি ভাতৃ ভগ্নীয়ে। পঢ়িবলৈ নাছিল কিতাপ, নাছিল ইণ্টাৰনেট, নাছিল মোবাইল ফোন, কোচিং কৰিবলৈ নাছিল পৰ্যাপ্ত ধন। প্ৰবল ইচ্ছা শক্তি আৰু অধ্যৱসায়ৰ বলত ইতিহাস ৰচিবলৈ সক্ষম হ'ল কেন্দ্ৰীয় শাসিত জম্মু কাশ্মীৰৰ জুদা জিলাৰ হিল্লি গাঁৱৰ তিনি ভাতৃ ভগ্নীয়ে। তিনি ভাতৃ ভগ্নী একেলগে হ'ল পি চি এছ বিষয়া। ডাঙৰ ভগ্নী হুমা ৱানী, সৰু ভগ্নী ইফ্ৰা অঞ্জুম ৱানী আৰু কনিষ্ঠ ভাতৃ সুহাইল। ইফ্ৰা অঞ্জুম ৱানী আৰু সুহাইলে প্ৰথম প্ৰচেষ্টাতেই আৰু দ্বিতীয় প্ৰচেষ্টাত হুমা ৱানী উত্তীৰ্ণ হ'ল জম্মু কাশ্মীৰৰ অসামৰিক সেৱাৰ পৰীক্ষাত। দৰিদ্ৰতাৰ প্ৰত্যাহ্বানকো নেওচি বিনা ইণ্টাৰনেট আৰু কোচিঙেৰে তিনি ভাতৃ ভগ্নীয়ে একেলগে সফলতা লাভ কৰিবলৈ সক্ষম হ'ল জম্মু কাশ্মীৰৰ অসামৰিক সেৱাৰ পৰীক্ষাত। জ্যেষ্ঠ ভগ্নী হুমা ৱানীয়ে 117 নং স্থান লাভ কৰাৰ বিপৰীতে ভগ্নী ইফ্ৰা অঞ্জুম ৱানীয়ে 143 আৰু কনিষ্ঠ ভাতৃ সুহেইল আহমদ ৱানীয়ে লাভ কৰিবলৈ সক্ষম হয় 111 সংখ্যক স্থান। উল্লেখ্য যে তিনি ভাতৃ ভগ্নীৰ দেউতাক মুনিৰ আহমেদ ৱানীয়ে কাম কৰে শ্ৰমিক ঠিকাদাৰ হিচাপে। দেউতাক মুনি আহমেদে মাহে উপাৰ্জন কৰে 1500-20000 টকা। হুমা, ইফ্ৰা অঞ্জুম আৰু সুহেইলৰ মাতৃ এগৰাকী গৃহিণী। তিনি ভাতৃ ভগ্নীৰ শৈশৱ অতিবাহিত হৈছিল কাহাৰা আৰু জম্মুৰ কিষ্টৱাৰ চহৰত। 2010 চনত মুনিৰ আহমেদ ৱানী সন্তানৰ শিক্ষাৰ বাবে জুদা জিলালৈ স্থানান্তৰিত হৈছিল। অস্থায়ী এটা কলনীত তিনিটা কোঠাৰ এটা ঘৰত আছিল 5 জনীয়া পৰিয়ালটো। একেটা কোঠাতে তিনি ভাতৃ ভগ্নীয়ে থাকি এখন কিতাপেই পঢ়ি অৱতীৰ্ণ হৈছিল জম্মু কাশ্মীৰৰ অসামৰিক পৰীক্ষাত। সুহালে 2019 চনত চৰকাৰী MAA মহাবিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰাৰ লগতে হুমা আৰু ইফ্ৰাই 2020 চনত ইগনোৰ পৰা ৰাজনীতি বিজ্ঞানত উত্তীৰ্ণ হৈছিল স্নাতকোত্তৰ পৰীক্ষাত। তাৰ পাছতেই 2021 চনৰ পৰা তিনিজন ভাতৃ ভগ্নীয়ে অসামৰিক পৰীক্ষাৰ বাবে কৰিছিল প্ৰস্তুতি। 143 সংখ্যক স্থান লাভ কৰা ইফ্ৰা অঞ্জুম ৱানীয়ে জম্মু কাশ্মীৰৰ অসামৰিক সেৱাৰ পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত কয়, আমাৰ ওচৰত মোবাইল ফোন নাছিল, প্ৰতিটো বিষয়ত মাত্ৰ এখন কিতাপ আছিল, তিনিওজনে একেখন কিতাপেই পঢ়িছিলোঁ। ফলস্বৰূপে হুমা আৰু সুহেইলে সদায় একেখন কিতাপেই পঢ়িবলৈ লাগিছিল কাজিয়া। মই তেওঁলোকৰ কাজিয়াৰ মীমাংসা কৰিছিলোঁ। জম্মু কাশ্মীৰৰ অসামৰিক সেৱা পৰীক্ষাত সফলতা অৰ্জন কৰাৰ পিছতেই সুহেইল আৰু ইফ্ৰাই জম্মু আৰক্ষীত যোগদান কৰি জম্মু কাশ্মীৰত বৃদ্ধি পোৱা ড্ৰাগছ সৰবৰাহ প্ৰতিৰোধ কৰিবলৈ ইচ্ছা ব্যক্ত কৰে। আনহাতে হুমাই অসামৰিক সেৱাত যোগদান কৰি সমাজৰ প্ৰান্তীয় শ্ৰেণী আৰু মহিলাৰ হকে কাম কৰিব বিচাৰে বুলি মন্তব্য কৰে। তিনি ভাতৃ ভগ্নীৰ এনে সফলতাৰ বিষয়টো এতিয়া জম্মু কাশ্মীৰৰ বেছ চৰ্চাৰ বিষয় হৈ পৰিছে। তিনিও ভাতৃ ভগ্নীয়ে দৰিদ্ৰতাকো নেওচি কঠোৰ শ্ৰম আৰু অধ্যয়নৰ বলত যি সফলতা লাভ কৰিলে সি উত্তৰ প্ৰজন্মৰ বাবে হ'ব পাৰে উৎকৃষ্ট আদৰ্শ। নিউজ টেক্স ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।